নমস্কার, মোর নাম শ্রী দেবব্রতিম ডেকা। আজি ৰাভা দিবস উপলক্ষে মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছো। কবিতাটিৰ শিৰোনাম ভাং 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 লোহাৰ শিকলি ভাং, সিং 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 দাসৰ বান্ধোন সিং, খোল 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 কাৰাৰ ফাটক খোল, ভাং ভাং দুৱাৰৰ দাং, শুন শুৱা শুন শুন ঘেৰিছে ৰণ বিখান, মুক্ত আকাশে উৰে দীপ্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত সুৰুজ উদীয়মান, শুন মুকুতিৰ তুৰুজৰ আহ্বান, হালোৱা সজোৱা হেৰো মজদুৰ কিষাণ, মুক্তিমান মুক্তিমান মুক্তিমান। ধন্যবাদ।